এই মুহূর্তত দিবলৈ লৈছো এটা গুৰুত্বপূৰ্ণ খবৰ। চিকিৎসক অবিহনে চলিছে এখন চিকিৎসালয় আৰু এতিয়া স্বাস্থ্য কেন্দ্ৰত চিকিৎসক বিচাৰি হাবাথুৰি খাবলগীয়া হৈছে স্থানীয় ৰাইজে। আৰু এই ঘটনা হৈছে ঢিঙৰ বেছিমাৰী আৰু বেছিমাৰী ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰটোত এতিয়া চিকিৎসকৰ অভাৱ, যাৰ ফলত বেছিমাৰীত চিকিৎসক বিচাৰি হাবাথুৰি খাবলগীয়া হৈছে ৰোগী তথা স্থানীয় লোকে। আৰু বেছিমাৰী ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰটোত চিকিৎসক উপস্থিত নাথাকে বুলি অভিযোগ উত্থাপিত কৰিছে ৰোগীয়ে। আৰু স্থানীয় ৰাইজে চিকিৎসক ছাদিকুৰ ৰহমানে উপস্থিত নাথাকে বুলি জনাইছে হাস্পতালত। ধনৰ বাবে আন স্থানতহে চিকিৎসা সেৱা আগবঢ়োৱাৰ অভিযোগ উত্থাপিত কৰিছে স্থানীয় লোকে। আৰু শীঘ্ৰেই এজন নিয়মীয়া চিকিৎসক দায়িত্ব দিয়াৰ আহ্বান জনাইছে আমচুৰ ফালৰ পৰা। আমি দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ। ঠিঙৰ বেছিমাৰীত এখন ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ আৰু এই স্বাস্থ্যকেন্দ্ৰখনত চিকিৎসক উপস্থিত নাথাকে বুলি অভিযোগ উত্থাপিত কৰিছে স্থানীয় ৰাইজে, যাৰ ফলত ৰোগীসকলৰ হাহাকাৰ অৱস্থা হয় আৰু ৰোগীসকলক চাবলৈ এই স্বাস্থ্যকেন্দ্ৰটোত চিকিৎসক উপস্থিত নাথাকে। ইতিমধ্যে চিকিৎসক ছাদিকুৰ ৰহমানৰ ওপৰত অভিযোগ উত্থাপিত কৰিছে। ধনৰ বাবে আন স্থানত চিকিৎসা সেৱা আগবঢ়োৱাৰ অভিযোগ উত্থাপিত কৰিছে চিকিৎসক ছাদিকুৰ ৰহমানৰ বিৰুদ্ধে। আৰু কৰোনা মহামাৰী সংকটৰ সময়তে জনাওঁ যে আমাৰ বেছামাৰী চাব চেণ্টাৰটোত ৰেগুলাৰ যে আমাৰ ডাক্তৰ থাকিব লাগে, নাৰ্ছ থাকিব লাগে, সেই এটা সুবিধা আমাৰ এই বেছামাৰী ৰাইজৰ অঞ্চলৰ আপুনি কৰি দিয়ক, অনুগ্ৰহ কৰি আপোনাক জনাইছোঁ। আৰু আপুনি আমাৰ এই চিভিলখনত যে আমি আহি পেলাই কিবা চাৰ্টিফিকেটেই হওক বা ঔষধ পাতিয়ে হওক কিবা এটা টেবলেটেই হওক আমি নিব পাৰোঁ, দুখীয়া ৰাইজ হিমন্ত বিশ্ব শৰ্মাক আমি হাতজুৰি অনুগ্ৰহ কৰি আমি কৈছোঁ, তেখেতে যে আমাৰ বেছামাৰী চাব চেণ্টাৰটোত ডাক্তৰ দিয়ে বুলি মই অনুমতি কৰিবলৈ মই ধন্যবাদ জনাইছোঁ। যদি ডক্তৰৰ লগত ফোন কৰা যায় বা যোগাযোগ কৰা যায় তেতিয়াহ'লে ডক্তৰজনে কৈ দিয়ে যে আপুনি মোক ফাৰ্মাচীত দি দিয়ক, অত দি দিয়ক, তত দি দিয়ক, মই আহি পেলাই ব্যৱস্থা কৰি দিম। তেওঁৰ লগত ফাৰ্মাচীৰ লগত যোগাযোগ আছে ডক্তৰজনৰ, কিন্তু সাধাৰণ ৰাইজৰ কোনো যোগাযোগ নাই। ফোনত কেতিয়াবা যোগাযোগ হ'লেও মানে কৈ দিয়ে মোক ফাৰ্মাচীত দি দিয়ক। ফাৰ্মাচীত গ'লে কাগজ পত্ৰ দিয়াৰ পিছত টকা দিব লাগে, 100-150-200, যাৰ পৰা যেনেকৈ ল'ব পাৰে তেনেকৈ লয়। এতিয়া মই ক'ব বিচাৰিছোঁ অসমৰ শিক্ষামন্ত্ৰী, স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ কৰিছোঁ, আমাৰ বেছামাৰী যিটো চাব চেণ্টাৰ আছে, চাব চেণ্টাৰৰ ডক্টৰৰ নিয়মীয়াকৰণ কৰিবৰ কাৰণে মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ, যাতে দুখীয়া ৰাইজে সেৱাখিনি পায়। আপোনাক আমি বহুত শ্ৰদ্ধা কৰোঁ, আপোনাক ভক্তি কৰোঁ যে আপুনি এজন দক্ষ মন্ত্ৰী। সেই দক্ষ মন্ত্ৰী হিচাপে আমাৰ যিখিনি অসুবিধা আছে অসুবিধাখিনি আপুনি পৰিপূৰ্ণ কৰিব বুলি মই আশা। এতিয়া বেছামাৰীৰ যিটো অৱস্থা দেখা গৈছে, মাইকী মানুহ ধৰি লওক ঘৰৰ পৰা আহি পেলাই খোজকাঢ়ি ল'ৰা ছোৱালী লৈ ইয়াত কিবা এটা ক্ষুদ্ৰ চিকিৎসাৰ কাৰণে আহে, আহি পেলাই ল'ৰা ছোৱালী লৈ হেৰাছমেণ্ট, কমচে কম ডক্টৰ চাব প্ৰেজেণ্ট থাকিব লাগে। ডক্টৰ প্ৰেজেণ্ট থাকিলে আপোনাৰ ষ্টাফ থাকিব, যদি ডক্টৰে প্ৰেজেণ্ট নাথাকে তেতিয়াহ'লে নাৰ্ছ আৰু ছিষ্টাৰহঁত কেনেকৈ থাকিব থাকিব জানো? আজি গম পালোঁ নাহে বোলে মাজে মাজে, কিন্তু গোটেইখিনি মই গম নাপাওঁ। কিন্তু যদি আজি ধৰি লওক কোনো ছুটি নাই, 10টা বজাত মাইকী মানুহ অহা যোৱা মই নিজে চকুৰে দেখিলোঁ, মানুহৰ ৰাইজৰ হেৰাছমেণ্ট হৈ আছে, কমচে কম ডক্টৰ থাকিব লাগে। যদি ডক্টৰ নাথাকে তেতিয়াহ'লে মানুহবিলাক ক'ত যাব? গাঁৱলীয়া অঞ্চল বেছামাৰী মানুহ, চব মানুহৰ লগত ইমান পইচা পাতি নাই, নাৰ্ছিঙত যাব, নগাঁও চিভিলত যাব, গুৱাহাটী জি এম চিত যাব, কমচে কম ক্ষুদ্ৰ চিকিৎসাৰ কাৰণে ডক্টৰ এজনে হস্পিটেলত নিয়োগ কৰি দিছে গভৰ্ণমেণ্টে, দৰমহা পাই আছে, কমচে কম তেওঁলোক থাকিব লাগে। যদি নাথাকে তেতিয়াহ'লে আপোনালোকে এইটো বস্তু আগত ফৰৱাৰ্ড কৰি দিয়ক, এইটো বিৰুদ্ধে ব্যৱস্থা লওক।